রূপইহাটের বরতলত পথ ডকাইত ডকাইতর দলে A02BC0748 নম্বরের মিঠাতেল ভর্তি মেজিক গাড়িত আগভেটি লুটি নিলে 5 লাখ কোটি টাকা। তিনটা বাইকত ছয়জনীয় ডকাইতর দলে বন্দুক দেখায় চালকর মূরত আঘাত করে সংগঠিত করে ডকাইতি কাণ্ড। ডকাইতর দলে গাড়ির চাবির দুটাকৈ মোবাইল ফোন কাড়ি নিলে। ঘটনাস্থলী রূপইহাট আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ করেছে। ডকাইতি কাণ্ডক লৈ অঞ্চলজুড়ি তীব্র চাঞ্চল্য বিরাজ করেছে। লাউখোৱাৰ লাইন কৰি আহি আছিলোঁ। লাইন ধৰি লাউখোৱা কৰিলোঁ, কৰি তেৰমাইলত মাল দিলোঁ। তেৰমাইলত মাল দি আহি আছোঁ। আহি থাকোঁতে এই টাৰ্ণিংটো যে এই জেগাটোৰ নামটো বিশেষকৈ মই নাজানো, সেই টাৰ্ণিংটো পাৰ হওঁতে বাইক তিনিটাই মানে মোক অভাৰটেক কৰে। অভাৰটেক কৰোঁতে মানে কৰিবলৈ ব্ৰেক মাৰিছিলে। ব্ৰেক মাৰি বাইকৰ পৰাই মানে পিষ্টল টান দিলোঁ। দি আহি লগে লগে দৰ্জা খুলি ল'লোঁ। খুলি গাড়ী চাবিখন ল'লে, লৈ মোবাইল দুটা ল'লে, লৈ পেলাই তাৰপিছত তাক ক'লে কি আছে দে, পইচা বেগটো সিহঁতে ল'লে। লৈ পেলাই এটা মূৰত ইয়াত ধৰিলে বন্দুক, আৰু এটা এইখিনি ধৰিলে, আৰু এটা পিছফালে মানে লেফ্ট ছাইড দিয়ে এণ্ডিমেন ছাইড দি গৈ মোৰ মূৰত পিষ্টল দিয়ে মোৰ মূৰত মাৰিলে, মোৰ কাটি গ'ল। তাৰপিছত 5 লাখৰ ওপৰতে হ'ব, কম বেছ হ'ব পাৰে মানে। আমি আৰু বিল বুকটো তাতে আছে, আমি গৈ লাষ্ট যেতিয়া বিল বুকটো চেক কৰিম তেতিয়া আমি গম পাম অলপ কিমান ফেলিং অলপ কিমান দিছে। পিছা মানে কি এই টাৰ্ণিংটোতে অভাৰটেক কৰিছে মানে। এই তিনিটা বাইক আছিলে, তিনিটা বাইকৰ এটা পালচাৰ 220 আৰু 150, দুটা পালচাৰ, 6টা মানুহ দুটা বাইকত বহি আছে, 4টা নামিলে, 4টা নামি দুটাই মোৰ ছাইডত লৈ গৈ বন্ধু হৈ আৰু দুটাই এইফালে লেফ্ট ছাইডত ধৰিলে। মোক এক মিঠাতেল, মিঠাতেল মানে মাৰ্কেটিং কৰি আহি আছোঁ। আমি লাইলৰে লাওখোৱা আৰু 13 মাইল ইয়াত মানে মাৰ্কেটিং কৰিছোঁ, কৰি ৰিটাৰ্ণ নগাঁও গৈ আছোঁ। নগাঁও যোৱা পথতে এইটো নাই, চিনা নাই, মুখত কিবা মুখত কিবা কাপোৰ আছিলে, ভালকৈ চিনি নাপাওঁ। নিউজ ডেস্ক রিপোর্ট, লাইটোস লাইট।